রাজ্যত ভয়াবহ লাভ জেহাদৰ ঘটনা। বৰপেটাৰ হৰ্থেবাৰীত তলাবন্ধ ঘৰৰ পৰা সুযোগ বুজি পলায়ন এগৰাকী নাবালিকাৰ। তেজপুৰৰ জামুগুৰিহাটৰ পৰা বৰপেটালৈ পলুৱাই অনা এগৰাকী নাবালিকাৰ পলায়ন। জাহিদুল কাজী নামৰ যুৱকজনে লাকী শৰ্মা বুলি নিজকে ভুৱা পৰিচয় দি পলুৱাই আনিছিল নাবালিকাগৰাকীক। জামুগুৰিহাটৰ এক্সকেভেটৰ চলাই থকা ভণ্ড জাহিদুলে লাকী শৰ্মা বুলি পৰিচয় দি গঢ়ি তুলিছিল প্ৰেমৰ সম্পৰ্ক। আনকি ভণ্ড জাহিদুলৰ পিতৃয়েও টেলিফোনত নিজকে অসমীয়া শৰ্মালোক বুলি পৰিচয় দিছিল। পিছে জাহিদুলৰ বৰপেটাৰ বেচিমাৰী ঘৰত উপস্থিত হৈ জাহিদুল মুছলমান বুলি জানিব পাৰি নাবালিকাগৰাকী স্তম্ভিত হৈ পৰে। ইয়াৰ পিছতে জাহিদুলৰ ঘৰৰ পৰা পলায়নৰ সুযোগ বিচাৰি থকা নাবালিকাগৰাকীক তলাবন্ধ কৰি ৰাখিছিল পৰিয়ালটোৱে। অবশেষত আজি আজানৰ সময়ত সুযোগ বুজি পলায়ন কৰে নাবালিকাগৰাকী। একবাৰে আজানৰ টাইমত আহিছে যদিও মই উঠা নাই বিচনাৰ পৰা। তেতিয়া মই সেই টাইমত এই ঘৰ তাহোন বুলি খেদি আছে, সেইটো অলপ বুমাৰ পাইছে সেই তেখেত ছোৱালীটোই আপোনাৰ ঘৰত সোমাই পেলাই তাতে বেগ থৈ দিছে। আমাৰ বুঢ়ীটোৱে কৈছে তাতে বেগ থৈ কোন মানুহ খুন্দে। আৰু এজন মানুহ ৰাতিপুৱাই উঠে, তেখেতে কৈছে এইটো আচলতে কোন ছোৱালী গেল না মিয়াই গেল, সি সুমি গৈছে ইও আৰু নাজানে। সি শব্দ পাই কিনে দৰ্জাটো খুলি দিয়াৰ লগে লগে সিফালৰ পৰা সুমিয়ে গ'ল। ঘৰৰ ভিতৰত ছোৱালীটো সুমি গ'ল, আশ্ৰয় ল'লা এজৰ ভতিজা। আৰু সেইটো তাক চিনি পাওঁ, কিন্তু সি ক'লাক যে মোৰ এই ভতিজা বোৱাৰীটো ওলাই আহিছে। ওলাই কি ওলাই আহিছে, নাই বিয়া কৰি ৰাখিছিল আনিছিল ছোৱালী ক'ৰ, তে গাঁৱৰ না ক'ৰ, এনেকৈও মোৰ ছোৱালীটো লাষ্টত তাক কোৱাৰ পাছত সিহঁতে আৰু ছোৱালীক নিবা খোজে। এই ৰখি ছোৱালী বোলে নাযায়, ছোৱালী কৈছে কি নাযাওঁ আহক, কি কাৰণ তথাপিও মই ছোৱালীক সুধিলোঁ আচ্ছা মা তোতে বিয়া হৈ আহিছা না কি আহিছা, সেইটো কোন সেই পৰিচয় মই কোৱা নাই সোধা নাই, তথাপিও আচ্ছা এতিয়া সিহঁতে বোলে বিয়া কৰি আহিছা যদি সিহঁতে নিবা আহিছে যাবি না নাযা যাবি না নাযা এনেকৈ ক'লোঁ। কওঁতে সিহঁতে এই ক'লাকে ছোৱালীটো মই নাযাওঁ আচ্ছা, সিহঁতে আৰু এই হেৰিটো নিবা খুজি আছে, মই বোলে মোৰ ঘৰত আশ্ৰয় লৈছে বিপদটো খেদি খেদি আহিছা, তো মই কেতিয়াও বাহিৰ কৰি নিদিওঁ যদি বিচাৰ আছে। নাবালিকাগৰাকী জাহিদুলৰ ঘৰৰ পৰা পলায়ন কৰি সৰু ক্ষেত্ৰীৰ গহিয়াবোৰ চুবাৰ এটা পৰিয়ালত আশ্ৰয় লয়। পিছে পিছে নাবালিকাগৰাকীক খেদি অহা জাহিদুলৰ পৰিয়ালৰ লোকে নাবালিকাগৰাকীক জোৰকৈ লৈ যোৱাৰ চেষ্টা চলায় যদিও পৰিয়ালৰ লোকে বাধা দিয়াত তাৰ পৰা লোককেইজন আঁতৰি যায়। লাকী শৰ্মা বুলি তেওঁৰ নামটো কৈ মিছা নাম কৈ এই ছোৱালীজনীক হয়তো প্ৰেমত ফচাই কিনে ল'ৰাজন ইয়াৰে মুছলমান ল'ৰা, তাৰপিছত এই প্ৰেমত ফচাই কিনে আজি কিছুদিন ধৰি তেওঁ লৈ আহিছে। লকডাউনৰ সময়ত ছোৱালীজনী কোৱা আমাক ষ্টেটমেণ্ট মতে তেওঁক বহুদিন ধৰি ৰুমৰ ভিতৰত বন্দী কৰি ৰাখিছিল, বাহিৰত তালা মাৰি ৰাখে, এনেকুৱা ধৰণৰ অলপ শাৰীৰিকভাৱে অত্যাচাৰো কৰিছে ছোৱালীজনী। ইয়াত কিছুদিন থাকি তেওঁ নিজে পৰিৱেশটো দেখি উপলব্ধি কৰিছে যে আচলতে এইটো হিন্দু ফেমিলি নহয় মুছলমান ফেমিলি, এনেকৈ আবদ্ধ কৰিতো ৰখা হ'লে। তাৰপিছত তেওঁলোকৰ ঈদ আহিল, ঈদৰ সময়ত গো মাংস খোৱাৰ কাৰণে ছোৱালীজনীক যথেষ্ট পৰিমাণে গোটেই ফেমিলিটোৱে প্ৰেচাৰ কৰা বুলি আমি জানিব পাৰিছোঁ ছোৱালীটোৰ মুখৰ পৰা। আৰু তাই সেই বস্তুটো বাৰে বাৰে অগ্ৰাহ্য কৰি আহিছিল আৰু সেই সময়তে তেওঁ স্পষ্টভাৱে গম পাইছিল যে এইটো আচলতে এটা মুছলমান ফেমিলি। সেয়ে তেওঁ যিকোনো প্ৰকাৰে ইয়াৰে পৰা মই ওলাই যোৱাৰ কাৰণে তাই সাজু হৈ আছিলে, কিন্তু সেনেকুৱা ধৰণৰ তেওঁ সুযোগ পোৱা নাছিল বা ৰাস্তা ঘাটবিলাকো এনেকৈ চিনি নাপায় আৰু ৰুমটোত সদায় তালা মাৰি থোৱা হয়। সেয়ে সেই ছোৱালীজনীৰে ভাষ্য আমাৰ অসমীয়া কোনোবা এজন যুৱক তাত গৈছিল, তেওঁৰ লগত কিবা দুই চাৰি মিনিট সময় কথা পাতিছিল আৰু ল'ৰাজনক সেই কম সময়ৰ ভিতৰতে গোটেইখিনি কথা বুজাই দিয়াৰ পিছত ল'ৰাজনে তেওঁক এটা দিহা পৰামৰ্শ দিয়ে যে তুমি ঘৰৰ পৰা ওলাই চিধা যিটো ৰাস্তা আছে সেই ৰাস্তাটোৱেদি ওলাই যাব, ওলাই যোৱাৰ পিছত এটা বৰবস্তি পাব, তাত যাই আপুনি যিকোনো প্ৰকাৰে আশ্ৰয় ল'ব আৰু তাতে গোটেই কথাখিনি আপুনি ভাঙি পাতি ক'ব, তাৰপিছত এটা উচিত ব্যৱস্থা নিশ্চিতভাৱে হ'ব বুলি ছোৱালীজনীক কৈ অহা হৈছিল। সাংঘাতিক সমস্যা এইটো এটা, কাৰণ মিছা প্ৰলোভনেৰে প্ৰেমত ফচোৱাটো অত্যন্ত দুৰ্ভাগ্যজনক ঘটনা, আজি এইটো গোটেই অসমতে ঘটি আছে। প্ৰেমৰ নামত প্ৰতাৰণা, প্ৰেমৰ নামত ছলনা, এইবিলাক সাংঘাতিক বেয়া কথা আৰু এনেধৰণৰ দোষীক প্ৰশাসনিক ব্যৱস্থাই অত্যন্ত জৰুৰীকালীনভাৱে শাস্তি দিয়াৰ ব্যৱস্থা কৰিব লাগে আৰু এইবিলাক যাতে সমাজৰ পৰা দূৰ হয় তাৰ এটা সুব্যৱস্থা
হব লাগে বৰপেটাৰ খৰ্থেবাৰীত সংঘটিত এই ঘটনাই সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ ইতিমধ্যে হিন্দু যুৱ ছাত্ৰ পৰিষদৰ বৰপেটা জিলা সমিতিয়ে জাহিদুল কাজীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে লাভজাত সমস্যাটো অসমৰ ভয়ানক সমস্যা হৈ পৰিছে এই সমস্যাটো লাকী শৰ্মা নাম দি ফেলে জাহিদুল কাজী নামৰ 2 নং বেছিমাৰীৰ মুছলমান ল'ৰা এজনে আমাৰ হিন্দু ছোৱালী জামুগুৰিৰ পৰা লৈ আহি আজি বহুদিন ধৰি তেওঁলোকৰ ঘৰত আবদ্ধ কৰি ৰাখিছিলে যাৰ ফলত আজি ছোৱালীজনে পলাই আহিবলৈ সক্ষম হয় আৰু স্থানীয় লোকৰ সহযোগত সৰ্থেবাৰী আৰক্ষী থানাত তেওঁক গতাই দিয়া হয় ছোৱালীজনী গতাই দিয়া হয় বৰ্তমানো ছোৱালীজনী সৰ্থেবাৰী থানাৰ ওচৰত আছে ইয়াতে অনুৰোধ জনাইছোঁ সকলো হিন্দু সমাজকে হিন্দু মানুহখিনিক অনুৰোধ জনাইছোঁ যাতে আমাৰ এনেকুৱা ভয়ানক সময় দিনক দিনে আমাৰ ভয়ানক যিটো সমস্যা হৈ গৈছে তাৰ বাবে প্ৰত্যেকে মাৰ বান্ধি ওলাই আহিব লাগে এইখিনিয়ে মই ক'ব বিচাৰিছোঁ প্ৰত্যেকজন মানুহে ওলাই আহক ওলাই আহি পেলাই নিজৰ সমস্যাটো নিজে সমাধান কৰক আজি জামুগুৰিৰ ছোৱালী বুলি নহয় কাইলৈ মোৰ ভনীজনীকো নিব পাৰে হয়তো আপোনালোকৰো ভনীজনীক নিব পাৰে তেতিয়া আপোনালোকে কি কৰিব গতিকে সময় থাকোঁতে আমি উচিত পদক্ষেপ ল'ব লাগে এইখিনি হিন্দু যুৱ ছাত্ৰ পৰিষদৰ পৰা সমগ্ৰ অসমবাসীক অনুৰোধ কৰিছোঁ যাতে আপোনালোকে ওলাই আহক এতিয়া ভয়ানক সময় হৈ পৰিছে লাভজাহেদৰ বিৰুদ্ধে আপোনালোকে মাত মাতক বৰপেটাৰ প্ৰকাশ্তি গুজা ৰিপৰ্ট নিউজ নেষ্ট নিউজ নেষ্ট We are unstoppable.